এবার জনাও মণিপুরৰ খবৰ হিংসা জৰ্জৰ মণিপুৰত জ্বলি আছে হিংসাৰ জুই অহন্ত মণিপুৰৰ পৰিস্থিতিক লৈ উদ্বিগ্ন হৈছে কেন্দ্ৰ হেহুতিয়া পৰিস্থিতিৰ বুজ লৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী মুখ্যমন্ত্ৰী আৰু শীৰ্ষ বিষয়াৰে ভিডিঅ' কনফাৰেন্সিংৰে বৈঠকত মিলিত হল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ মণিপুৰত হিংসাৰ জুই জ্বলি আছে অহন্ত মণিপুৰৰ পৰিস্থিতিক লৈ উদ্বিগ্ন হৈছে কেন্দ্ৰ বিক্ষিপ্ত হিংসাৰ জুই দগ্ধ হৈছে মণিপুৰ সঘনে মণিপুৰৰ পৰিস্থিতিৰ বুজ লৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কালি কৰ্ণাটকৰ সকলো কাৰ্যসূচী বাতিল কৰি কেনেদৰে মণিপুৰৰ জুই নুমাব পাৰি সেই সন্দৰ্ভত আলোচনাত মিলিত হয় সমান্তৰালকৈ ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তেও কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে বুজ লৈছে মণিপুৰৰ পৰিস্থিতি বৈঠকত মিলিত হৈছে মুখ্যমন্ত্ৰী আৰু শীৰ্ষ বিষয়াৰ সৈতে আৰু মণিপুৰৰ এই জুই নুমুৱাবলৈ অহৰহ চেষ্টা চলাই থকা হৈছে আকাশমাৰ্গেৰে বায়ুসেনাই পৰিস্থিতি পৰ্যবেক্ষণ কৰিছে অতিৰিক্ত নিৰাপত্তা কোম্পানী মোতায়েন কৰা হৈছে প্ৰেৰণ কৰা হৈছে মহাৰাষ্ট্ৰ ঝাৰখণ্ড বিভিন্ন স্থানৰ পৰা ৰেপিড একশ্যন ফৰ্চৰ কোম্পানী মণিপুৰলৈ প্ৰেৰণ কৰা হৈছে ফ্লেগ মাৰ্চ অব্যাহত আছে সেনাৰ দেখা মাত্ৰে গুলীওৱাৰ নিৰ্দেশ দিয়া হৈছে কিন্তু তাৰ পিছতো হিংসাৰ জুই এতিয়াও নুমুৱা নাই এই পৰ্যন্ত প্ৰায় এঘাৰজনকৈ লোকৰ মৃত্যুৰ খবৰ আহিছে বহু লোক আহত হৈছে বিধায়কক আক্ৰমণ কৰিছে প্ৰাক্তন সাংসদ প্ৰাক্তন মন্ত্ৰীক আক্ৰমণ কৰিছে বিধায়কৰ ঘৰ জ্বলাই দিছে প্ৰাক্তন মন্ত্ৰী সাংসদৰ ঘৰ জ্বলাই দিছে দুৰ্বৃত্তই উত্তেজিত জনতাই এনেদৰে হিংসাৰ জুই দপদপকৈ জ্বলি আছে মণিপুৰত